মণিপুর নয় এটা অসম জিরিবাম থেকে কাছারে আশ্রয় নেওয়ার লোকেদের অবৈধ কাজ থেকে বিরত থাকতে করা বার্তা আইজিপি প্রশান্ত কুমার ভুইয়ার তিনি বলেন অসমে অতীতে আলফা থেকে শুরু করে বহু জঙ্গি সংগঠন দমন করেছে পুলিশ কেউ যদি অসমে এসে অস্ত্র হাতে তুলে নেন তার বিরুদ্ধে অস্ত্র ব্যবহার করতে পিছপা হবে না পুলিশ তিনি সোমবার লক্ষ্মীপুরে মণিপুর সংলগ্ন সীমান্ত এলাকা পরিদর্শন করেন এবং স্থানীয় লোকজনের সঙ্গে কথা বলেন এছাড়াও মণিপুরে কর্তব্যরত আসাম রাইফেলসের আধিকারিকদের সঙ্গেও দেখা হয় তার আইজিপি জানান কাছার জেলায় আশ্রয় নেওয়া মণিপুরের বাসিন্দাদের এক তালিকা গড়ে তোলা হচ্ছে এবং তারা বাড়ি বাড়ি সমীক্ষা শুরু করেছেন আছারর পরিস্থিতি বহুত হান্ত এতিয়া খুবই শান্ত জুয়া ঠিকে কৈছা 3 আহিবলগা আহিব লগা হল যেহেতু আমার বর্ডার হিপারে জিদিবামত কিছুমান বিক্ষিপ্ত ঘটনা হই আছে আজি লোকে আছে তো আমাৰ প্ৰভাৱ তাৰ প্ৰভাৱ যাতে আমাৰ আছামত নপৰে বৰাকভেলীত যাতে নপৰে জিৰিঘাট শিলচৰ লখিমপুৰত যাতে নপৰে তাৰ কাৰণে আমি চিকিউৰিটি পৰ্যালোচনা কৰিছোঁ সেইকাৰণে মই আহিছোঁ আমি তেওঁলোকৰ পৰা যিটো গম পাইছোঁ জিৰিঘাটত এতিয়াও টেনশ্যন আছে দুইটা কমিউনিটিৰ মাজত ছাছপেচন আছে সন্দেহৰ সন্দেহ আছে তাত কাৰ্ফিউও চলি আছে কিন্তু কাৰ্ফিউ মাজে মাজে ৰিলেকশ্য়নো হয় চৌবিছ ঘণ্টা কাৰফিউ আছে সেইটো নহয় মাজে মাজে ৰিলেক্সেশ্যন হয় কিন্তু তাত টেনচন আছে আৰু নৰ্মেল চি মছ ফ্ৰিও লাহে লাহে ঘূৰি আহিব তাৰ কাৰণে মণিপুৰ গভৰ্ণমেণ্টে যথেষ্ট ব্যৱস্থা লৈছে আৰু মানে মানুহ কি কাছাৰত সোমাই আছে নিজে আশ্ৰয় লোৱাৰ কাৰণে প্ৰথম যেতিয়া ইনচিডেণ্ট হৈছিলে কেই কয়কদিন আগে কেইদিন আগত তাৰ পৰা এতিয়ালৈকে আমি যিটো ছেভেণ্টিন হাণ্ড্ৰেড সোতৰশমান মানুহ আমাৰ ইয়াত অহা ৰেকৰ্ড আছে আৰু যোৱাকালিৰ পৰা আমি ছাৰ্ভে ষ্টাৰ্ট কৰিছোঁ কোন বস্তিত মাইটেই কিমান সোমাইছে কুকি কিমান সোমাইছে গোটেই ছাৰ্ভে হাউচ টু হাউচ ছাৰ্ভে চলিছে আৰু এই ছাৰ্ভেটো অহাকালিৰ পৰা আৰু ক্ষীপ্ৰ হ'ব খুব ক্ষীপ্ৰ হ'ব যাতে কোনো আনঅথৰাইজ এলিমেণ্টছ সিপাৰৰ পৰা আমাৰ ইয়াত আহি কোনো ডিষ্টাৰ্ব কৰিব নোৱাৰে সেইকাৰণে আমি হাউচ টু হাউচ ভেৰিফাই কৰি যিমান আনৱাৰেণ্টেড মানুহ আছে সেইখিনি মানুহক আমি ঘূৰাই পঠাম